মহপুৰুষ প্ৰ একি উপহাস পূৰ্বত মুখ্যমন্ত্ৰী নৱকৃষ্ণ চৌধুৰী প্ৰতিমূৰ্তি পিন্ধাই দিলে পেণ্ট পুনি আও কে নুহে তি অনুগ চহৰৰে দেখিব মিলি এইভাৱ অভাৱনীয় ঘটনা তাৰ জীৱন থাকিল অতি সৰল সি নিজক শ্ৰেণীহীন ব্যক্তিত্ব পৰিণত কৰিলে নিজক গৰীব কৰি দিছে তাৰ পৰিধান থাকিল ছাত্ৰ জীৱনৰ সি যে কলেজ পাঠ পঢ়ি যাওঁ সে ধোতি খদি পঞ্জাই পিঁধিকি যা এবং তাঁর জীবন সারা বঞ্চি পর্যন্ত সেই পরিধানের লে যেত মুখ্যমন্ত্রী লে সেই পরিধান করলে যেত মুখ্যমন্ত্রী গলে সেই পরিধান তাঁকর লাোতি পঞ্জাবি করলে রেভেনসা কলেজে যেত পাঠ পড়ুতে সে অসহযোগ আন্দোলন যোগদেলে এবং সেতবেল সময় যে সব ছাত্র এবং সেত সে রেভেনসা কলেজ পড়ে সে ধোতি পঞ্জাই পিঁধু এবং অনেক প্রায় অধিকাংশ ছাত্র যে স্বাধীন চেতা এবং স্বাবলম্বনশীলতা উপরে গুরুত্ব দিব এবং গান্ধী বিচারধারা যে আমি নিজের স্বাবলম্বনশীলতা সহ স্বদেশী বস্ত্র পরিধান করা কী এই পেণ্ট চাৰ্ট পিন্ধু নেকি তে অত্যন্ত দুখ পৰিষয়ৰল খটিকি জীৱন বিতৌ বা লোক কাম কৰোঁ আৰু নিজকে তাৰ পৰিধানেৰে সাধাৰণ লোক ভৰি জীৱন জিউ ৰ জীৱন সাৰা কেৱহ পেণ্ট চাৰ্ট পিন্ধি নেকি ছাত্ৰ জীৱন হ'ব স্বাধীনতা আন্দোলন সময়ৰ হওক সি সদা বেলেগ তাৰ ধোতি আৰু কুৰ্তাৰে সেই ৰোহলে তেণু প্ৰশাসন তৰফুৰু তৰবলীয়া ভাৱেৰে তাৰ যি প্ৰতিমূৰ্তি আগামী পিঢ়ি ভূল ৰূপ দেওি তাক আগামী পিন্ধি ভুল তাৰ সন্দেহ পাব সেই সমস্যে স্বাধীন সংগ্ৰাম আন্দোলন কৰিলে খদৰা পিন্ধু কিন্তু তাক মানে পেণ্ট চাৰ্ট পিন্ধি গোটেই জেণ্টেলমান ৰূপ দেখা যাব নৱৰ চৌধিং মূৰ্তি হ'ব কি বা বিচ্ছন্ন প্ৰধান মূৰ্তি হ'ব এই সব গোটেই যুৱপিঢ়ি মানুহক গোটেই খৰাব সন্দেহ যাব